নমস্কাৰ বাৰ্তা নি চাই থকাৰ বাবে ধন্যবাদ এটা নিৰ্বাচনী খবৰ হৈতে ষ্টুডিঅত মই বনিখা মাৰ্চতে অনুষ্ঠিত হ'ব দেশৰ সাধাৰণ নিৰ্বাচন ইতিমধ্যে দেশজুৰি আৰম্ভ হৈছে নিৰ্বাচনী কুচকাবাজ গৰম বতাহ বলিছে অসমৰ 14টা লোকসভা সমষ্টিটো পিছে কোন সমষ্টিত কাৰ পক্ষে বলিছে নিৰ্বাচনী বতাহ কোন শিবিৰৰ প্ৰাৰ্থিত্ব দৌৰত কোন আজি আমি লৈ আহিছো ডিব্ৰুগড় আৰু জুৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনী খবৰ প্ৰথমে যাওয়া হওক ডিব্ৰুগড়লৈ সমষ্টি পুনৰ নিৰ্ধাৰণ অনুসৰি এবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত থাকিব 10টা বিধানসভা সমষ্টি এইকেটা হল ক্ৰমে ডিব্ৰুগড় নাহৰকটীয়া মাৰ্ঘেৰিটা ডিগবৈ মাকুম তিনিচুকীয়া সাবুৱা লাহোৱাল খুৱাং দুলিয়াজান আৰু টিংখাং ইতিমধ্যে সমষ্টিটোত দখলৰ বাবে উঠি পৰি লাগিছে শাসক বিৰোধী উভয় শিবিৰ এইবাৰো ডিব্ৰুগড় দখলৰ বাবে তৎপৰ হৈ উঠিছে বিজেপি মিত্ৰজোট ডিব্ৰুগড়ৰ আটাইকেটা বিধানসভা সমষ্টিত আছে বিজেপি মিত্ৰজোটৰ হাতত আছে দুজনকৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰামেশ্বৰতেলী আৰু অসম মন্ত্ৰীসভাৰ দুই সদস্য কমে বিমল বৰা আৰু সঞ্জয় কিষাণ হেফালৰ পৰা ডিব্ৰুগড়ত যথেষ্ট শক্তিশালী অৱস্থাত আছে শাসকীয় শিবিৰ সমষ্টিটোত বিজেপিৰ টিকটৰ দৌৰত আছে বৰ্তমানৰ সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰতেলী জ্যেষ্ঠ বিজেপি নেতা পুলক গোহাঁই যদিহে কোনো ৰাজনৈতিক অঘটন নঘটে তেন্তে বিজেপিৰ টিকটৰ যুঁজ এই দুই নেতাৰ মাজতে হোৱাটো প্ৰায় খাটাং পিছপৰি থকা নাই কংগ্ৰেছ মহাজোঁটো পূৰ্বৰ দৰে যাতে ভোট বিভাজন নহয় তাৰ বাবে ডিব্ৰুগড়ত উমৈহতীয়া প্ৰাৰ্থী পক্ষেপৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কংগ্ৰেছ মহাজোঁটে ইতিমধ্যে সমষ্টিটোৰ পৃথকে পৃথকে শক্তি সঞ্চায়ত নামি পৰিছে বিৰোধী শিবিৰ পিছে ডিব্ৰুগড়ত কোন হ'ব বিৰোধী প্ৰাৰ্থী আৰু বিৰোধীৰ প্ৰাৰ্থিত্বৰ দৌৰত আছে কংগ্ৰেছৰ ৰাজু সাহু এটুৱা মুণ্ডা বিপুল গগৈ লগতে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিনজ্যোতি গগৈ আৰু আপৰ নেতা মনোজ ধৰুৱাৰ কিন্তু কংগ্ৰেছ মহাজোঁটৰ পছন্দ লুৰিনজ্যোতি যদি সকলো ঠিকে থাকে তেন্তে লুৰিনজ্যোতি গগৈ ডিব্ৰুগড়ত বিৰোধী প্ৰাৰ্থীৰ হোৱাটো প্ৰায় খাটাং ডিব্ৰুগড় লোকসভাত মুঠ ভোটাৰ পায় 13 লাখ 10টা বিধানসভা সমষ্টিৰ সংলগ্ন ডিব্ৰুগড়ত শক্তিশালী স্থিতিত বিজেপি আটাইকেইটা বিধানসভা আছে বিজেপিৰ মিত্ৰজোঁটৰ দখলত ডিব্ৰুগড়ত বিজেপিৰ দুজন কেন্দ্ৰীয় মন্ত্ৰী আছে অসম মন্ত্ৰীসভাৰ দুজন সদস্য আছে ডিব্ৰুগড়ত আহোম আৰু চাহ জনগোষ্ঠীৰ ভোটাৰ সৰ্বাধিক প্ৰাৰ্থিত্বৰ দৌৰত ৰামেশ্বৰতেলী পুলক গোহাঁই এণ্টি মাৰিব পাৰে সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ত এখৰি যুঁজিবলৈ সাজু বিৰোধী প্ৰাৰ্থিত্বৰ দৌৰত কংগ্ৰেছৰ ৰাজু সাহু বিপুল গগৈ এটুৱা মুণ্ডা এজিপিৰ লুৰিনজ্যোতি গগৈ টিকট লাগে আপৰ মনোজ ধনোৱাৰকো এইবাৰ আহক যোৰহাটলৈ এইবাৰ 10টা সমষ্টিক লৈ গঠিত হৈছে যোৰহাট লোকসভা সমষ্টি ইয়াৰে 7টা সমষ্টি বিজেপিৰ মিত্ৰজোঁটৰ দখলত থকাৰ বিপৰীতে 3টা সমষ্টি নাজিৰা শিৱসাগৰ আৰু তিতাবৰ সমষ্টিত আছে বিৰোধীৰ দখলত আৰু সেই ফালৰ পৰা তুলনামূলকভাৱে ডিব্ৰুগড়তকৈ যোৰহাটৰ শক্তিশালী বিৰোধীৰ ভেটি কিন্তু সমষ্টিটিত হেড্ৰিকৰ লক্ষ্যৰে নামিব বিজেপি সমষ্টিটোত এইবাৰ পুনৰ তপন গগৈ টিকট পোৱাৰ সম্ভাৱনা নাই চৰ্চাত আছে আন দুই নেতা ক্ৰমে বিধায়ক সুশান্ত বৰগোহাঁই আৰু ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ নাম যদি কোনো বিশেষ অঘটন নঘটে তেন্তে এই তিনি নেতাৰ মাজেৰে এজনে যোৰহাটত বিজেপিৰ টিকট পোৱাৰ সম্ভাৱনা আছে পিছে যোৰহাটত বিৰোধী প্ৰাৰ্থী হ'ব কোন সন্দেহ নাই যে এইবাৰ যোৰহাটত মহাজোঁটৰ প্ৰাৰ্থী হ'ব কংগ্ৰেছ আৰু ইতিমধ্যে টিকট বিচাৰি আবেদন জনাইছে বনশ্ৰী গগৈয়ে কিন্তু দলীয় চৰ্চাৰ শীৰ্ষত আছে গৌৰৱ গগৈ দেৱব্ৰত শইকীয়া আৰু ৰাণা গোস্বামীৰ নাম যদিহে গৌৰৱ গগৈ ৰাজি হয় তেন্তে সাংসদ গৌৰৱ গগৈ হ'ব পাৰে যোৰহাট কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী গৌৰৱ গগৈ বিৰোধী প্ৰাৰ্থী হ'লে যোৰহাট পুনৰ দখল কৰাটো বিজেপিৰ বাবে যে সহজ নহয় সেয়া খাটাং যোৰহাট লোকসভা সমষ্টিত মুঠ ভোটাৰ প্ৰায় 14 লাখ 10টা বিধানসভা সমষ্টি আছে যোৰহাটত বৰ্তমান 7টা বিজেপি 3টা বিৰোধীৰ হাতত হেড্ৰিকৰ লক্ষ্য বিজেপিৰ টিকট নিশ্চিত নহয় তপন গগৈ প্ৰাৰ্থিত্বৰ দৌৰত সুশান্ত বৰগোহাঁই সুযোগৰ অপেক্ষাত কামাখ্যা প্ৰসাদ তাছা এণ্টি মাৰিব পাৰে ডিব্ৰুগড়ৰ ৰামেশ্বৰতেলীয়ে যোৰহাটত শক্তি বৃদ্ধি বিৰোধীৰ ট্ৰাম কাৰ্ড হ'ব পাৰে গৌৰৱ গগৈ চৰ্চাত ৰাণা গোস্বামী দেৱব্ৰত শইকীয়া টিকটৰ দাবীদাৰ বনশ্ৰী গগৈও আকৰ্ষণীয় হ'ব যোৰহাটৰ নিৰ্বাচনী যুঁজ